নমস্কাৰ দৰ্শকসকল, আমি সকলোৱে জানো কলফুল এবিধ ঔষধি গুণেৰে ভৰপূৰ খাদ্য। গতিকে এই খাদ্যবিধ আমি কেনেদৰে খাব পাৰোঁ সেই বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। গতিকে আহকচোন আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। কলফুল আমি বিভিন্ন ধৰণে খাব পাৰোঁ। আমি ইয়াত এটি বিশেষ পদ্ধতি আলোচনা কৰিম। প্ৰথমতে আমি এটা কলফুল লৈ লৈছোঁ বা কলডিল লৈ লৈছোঁ। এই কলফুলটো আমি ভাল ধৰণে ধুই লৈ তাক আমি দেখুৱাৰ ধৰণে এনেদৰে কাটি ল'ব। এনেদৰে প্ৰথম বাকলিকেইটা উলিয়াই দুটামান বাকলি ওপৰৰ বাকলি এনেদৰে এৰুৱাই দিব আৰু তাৰ পিছৰ যিখিনি অংশ পাব আমাৰ ইয়াত দেখুৱাৰ ধৰণে সেইখিনি ভাল ধৰণে কুটি উলিয়াব। এইখিনি অংশ এনেদৰে কেইটামান পাত গুচাই দিয়াৰ পিছত এইখিনি অংশ ওলাই গ'ল আমাৰ, আৰু এতিয়া এইখিনি আমি ধুনীয়াকৈ কাটিম। আপোনালোকে এনেদৰে নাকাটি বেলেগ ধৰণেও চুকিব পাৰে। আমি সকলোৱে জানো যে কলফুলে আমাক বিভিন্ন ৰোগৰ পৰা মুক্ত কৰি ৰাখে। বিভিন্ন ঔষধি গুণ আছে, গতিকে ইয়াক আমি মাজে মাজে খাই থাকিব পাৰিলে ভাল। এইটো গাঁৱত অতি সহজভাৱে পোৱা যায়, সহজলভ্য, কিন্তু টাউনত আমি কিছু কষ্ট কৰি হ'লেও এইটো মাজে মাজে খোৱাটো উচিত। এতিয়া আমি এটা কেৰাহী লৈছোঁ আৰু কেৰাহীটোত কিছু মিঠাতেল গৰম হ'বলৈ দি দিছোঁ। সৰিয়হৰ তেলখিনি কিছু গৰম হোৱাৰ লগে লগে তাত আমি পিঁয়াজৰ টুকুৰাকেইটা দি দিছোঁ আৰু লগতে কেইটামান কেঁচা জলকীয়া দি দিছোঁ। এতিয়া আমি কুটি লোৱা কলডিলখিনি ইয়াত দি দিম। আৰু এনেদৰে ভাল ধৰণে লৰাই থাকিব যাতে এইখিনি আমাৰ কেৰাহীত লাগি নধৰে। সোৱাদৰ ওপৰত নিৰ্ভৰ কৰি নিমখ দিব, হালধিৰ গুড়ি দিব, 1-1.5 চামুচমান দি দিব। পৰিমাণৰ ওপৰত লক্ষ্য কৰি আপোনালোকে দিব। তাৰপিছত এনেদৰে 2-3 মিনিটমান ভজাৰ পিছত আপুনি তাত অকণমান পানী দিব। অকণমান পানী দি এইখিনি আৰু 2 মিনিটমান সময়ৰ কাৰণে ঢাকনি এখন দি থৈ দিব। ঢাকনিখন গুচোৱাৰ লগে লগে আমি ইয়াত দেখিবলৈ পাইছোঁ যে কলডিলখিনি প্ৰায় সিজিছে, আৰু এতিয়া কিছু সময় এনেদৰে ভাজাৰ পিছত আমাৰ কলডিল খাবৰ বাবে সম্পূৰ্ণৰূপে তৈয়াৰ হৈ গৈছে। গতিকে ভিডিঅ'টো কেনে পালে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব, কিয়নো আমি এনেকুৱা ধৰণৰ বিভিন্ন ভিডিঅ' আপোনালোকৰ মাজলৈ আকৌ লৈ আহিম। গতিকে আজিলৈ আহিছোঁ, ধন্যবাদ।